channel. My name is Vivek Aru. আপোনালোকে সকলোকে সরি কারণ আমি বহুত দিন হল ভিডিও দিব পারা নাই কারণ আমার ইয়াতে কন্টেনমেন্ট জোন লকডাউন কিবা কিবি চলি আছে তো তার কারণে জিম যাওয়া অবস্থা হওয়া নাই আমার এই কারণে ঘরতে হোম ওয়ার্কট করেছো আর মই আজ এটা সরু ভিডিও এটা লই আছো আর এই ভিডিওটা আপোনালোকর কানে হয় কারণ বর্তমান অবস্থা হয়েছে আপোনালোকে অক্সিজেনের অভাব হয়েছে তার কারণে মই কিছুমান সরু সরু এক্সারসাইজ দুই তিনটা লই আহিম বহুত স্মল এক্সারসাইজ আপোনালোকে ঘর নিচে করব পারিব তো মই এই ভিডিওটো এই তার কারণে বানাইছো যদি আপোনালোকে এই ভিডিওটো চাই ভাল পায় তেন্তে সাপোর্ট কৰিব তো উপলক্ষে মই স্টার্ট কৰি ভিডিওটো তো ফাইনেলি মই নিজে এই আপোনালোকক যিকেইটা এক্সাৰচাইজ দেখাবলৈ যাম মানে এইটো জাষ্ট শুব লাগে আপোনালোকে খালি শুলে হ'ল আৰু এইটো আপোনালোকে জাষ্ট শুলে হ'ল আৰু ইয়াৰ পৰা আপুনি জাষ্ট এইটো কোনো মানে ইমান সেই নহয় কিন্তু তথাপিও মানে এইটো টেম্পৰেলি চলিউশ্যন হয় এটা টেম্পৰেলি চলিউশ্যন কাৰণ এই আপোনালোকৰ ইয়াৰ পৰা আপুনি জাষ্ট অলপ ৰিলিফ পাব আপোনালোকে যে অক্সিজেন লেভেলটো অলপমান ৰিলিফ পাব আপুনি দিনে থাৰ্টি মিনিটছ ওৱান আৱাৰ এইটো মানে শুলে হ'ল এনেকৈ তো মই এতিয়া ষ্টাৰ্ট কৰিব ওলাইছোঁ তো বলক নিজৰ এক্সাৰচাইজটো কৰিব আগতে মই আপোনালোকক দেখাই দিছোঁ এই আপোনালোকে ফ্ল'ৰ দেখা পাইছে তিনিটা পিলো দেখা পাইছে তিনিটা পিলো মই ইয়াতে ৰাখি থৈছোঁ আৰু আপোনালোকে মই পিলত থৈ মানে আপোনাৰ ধৰি লওক ফ্ল'ৰত থৈ মানে অলপমান ভাল পাওঁ মই নিজকে অলপ ভাল লাগি থাকে কিন্তু মই কাৰণে মানে এক্সাৰচাইজটো তলৰ পৰা ষ্টাৰ্ট কৰিব লৈছোঁ তো আপোনালোকে চাওক কেনেকৈ হ'ল তো এনেকৈ আপোনালোকে 30 মিনিটছ এনেকৈ টুপনি 30 মিনিটছ ৰেষ্ট ল'লে তো গাইজ ফাইনেলি মই তিনিটা এক্সাৰচাইজ আপোনালোকক দেখাই দিলোঁ আৰু এই তিনিটা এক্সাৰচাইজটো আপোনালোকে ট্ৰাই কৰক আৰু যদি ভাল পায় তেন্তে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব সকলো যাতে এই এক্সাৰচাইজকেইটা ঘৰতে ট্ৰাই কৰিব পাৰে সকলোৱে আৰু আপোনালোকৰ এই এক্সাৰচাইজটো ঘৰত মই এটা জাষ্ট কথা পাব আপোনালোকে যেতিয়া হ'ব আপোনাৰ ভেণ্টিলেশ্যনটো অপেন কৰি ৰাখিব তেতিয়া মানে আপোনাৰ যেতিয়া ব্ৰিডিংটো তেতিয়া মানে অক্সিজেন লেভেলটো মানে এটা ভাল হৈ থাকিব আৰু তেতিয়া মানে আপোনাৰ তেতিয়া মানে আপোনাৰ এটা ফ্ৰেছ ফিল হ'ব আৰু পজিটিভ ভাইবছ আপোনাৰ লাগিব আৰু আপোনালোকে ট্ৰাই কৰক আৰু যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেন্তে আপোনালোকে প্লিজ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু লাইক কৰিব ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এনেকুৱা ভাল ভাল ভিডিঅ' হোমৱৰ্কত মই বহুত ট্ৰাই কৰি আছোঁ কিছুমান বস্তুটো হোমৱৰ্কৰ কাৰণে মই ট্ৰাই কৰি আছোঁ তো এইকেইটা ভিডিঅ' মই বহুত জলদি আপলোড কৰিম লাহে লাহে কৰি আৰু এই ভিডিঅ'টো চাই যদি ভাল পাইছে তেন্তে আজিলৈ এৰিছোঁ তো সকলোৱে ঘৰতে থাকক ষ্টে হোম ষ্টে চেফ আৰু লগ পাই আছোঁ নতুন নতুন এক্সাৰচাইজ জয় আই কম